kan hore perkep bisa lihat. Jom ian mobile tu dekho. Itu dekhilan hoy? Itu itu dekhisan hoy? Fokus hoye ase. Yes. Eki aro open koriba. Open. Open out etia tumi tune out jabo debi. Permission required, okay. Ibu koi benda aja, direct ami tune out jam. Etia ami ayo kata kata. Etia ami E note 2 pertama kali tune kan, guitar attack number. এটা বেসিক টু কইলিব বুঝা নাই কা অল পাছত হিন যে পড়ি যাব একদম সব দেখো ইয়া পা ইটু দেখো আকো অ দেখো না দুই দেখো এক নম্বর দুই নম্বর তিন নম্বর ঠান্ডা যা হব তারকাল বেশি হেৰি হৈ যাব টিউনিং বাড়ি তুমি গোটেই জীবন যেতিয়া বজাবা শো টু তুমি এভরি পাঁচ মিনিটের মূরে মূরে একটা গান বজাব সব তুমি টিউনিং চেক করবে এক নম্বর স্ট্রিং দুই নম্বর তিন নম্বর ছয় নম্বর পাঁচ নম্বর ছয় নম্বর ওকে থ্যাংক ইউ এটা তুমি কাম দিবা তুমি তালে যাও তাত তাত গৈ বহা গেছো লাইভ দেখো এসৰ শুনি গেব এতিয়া কালি লেছন যিখিনি দিলো সবতে গিটারখন ফকৰ নলগাব কতো সদায় গিটারখন লাগি যায় তাৰমানে তুমি এতিয়া গিটারখন লোৱা কালি যেনেকে লৈছিলা এইটো প্ৰেকটামটো লোৱা এতিয়া আৰম্ভ কৰ বজো এইটো পৃথিৱীৰ আটাইতকৈ গোটেই পৃথিৱীৰ টপ গিটাৰিষ্টে এইটোৱে ইউজ কৰোঁ অঁ এইটোৱে বজাব লাগিব না এতিয়া তুমি সেই ডাঙৰ সেই বখলা এডাল নাঙলৰ ডালৰ সেইটোলৈ বজাব নেকি এইটো গোটেই এইটো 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 প্লেকট্ৰাম গোটেই পৃথিৱীৰ ৱৰ্ল্ডৰ নাম্বাৰ ওৱান প্লেকট্ৰাম নেটত চাবা তুমি এইটো দিয়া প্লেকট্ৰামটো দিয়া এইটো পৃথিৱীৰ এক নম্বৰ প্লেকট্ৰাম হয় এতিয়া তুমি চাবা এই প্লেকট্ৰামটোৰ বিষয়ে চাবা তুমি নেটত পৃথিৱী এক নম্বৰ প্লেটফৰ্ম এতিয়া চোৱা গিটাৰখন কিমান কোমল হয়নে নহয় চোৱা তুমি বুজো
আজি এটা কাম কৰা, আজি অলপ সফটলি বজোৱা, তোমাৰ এতিয়া হাতখন ভাল হৈছে নহয়, আজি এতিয়া তুমি সফটলি বজোৱা, কোমলকৈ বজোৱা, কম ভলিউমত বজোৱা, অঁ এইবিলাক তুমি গিটাৰখন শিকোঁতে তুমি ইংৰাজী ৱৰ্ডবিলাক সফটলি বুলিয়েই শিকিব লাগিব, বুজা, লাউডলি বুলিয়েই শিকিব লাগিব, বুজা নাই, তাৰমানে কি এইটো আমি আমেৰিকান বস্তুত শিকিছিলোঁ, তাত তুমি ইংৰাজীত মেডিকেল ছায়েন্স তুমি অসমীয়াত পঢ়িবা নেকি, অসমীয়াত পঢ়িবই নোৱাৰে, বিলিৰুবিনটো তুমি অসমীয়া কৰিলে আমেৰিকা ডক্টৰে কেনেকৈ বুজি পাব, এজন পেচেণ্টক তুমি যেতিয়া আমেৰিকা লৈ যাবা তেওঁ যদি বিলিৰুবিনটো বা পিলিয়া বুলি লিখে তেওঁ কেনেকৈ পিলিয়া, জণ্ডিছে বুজি পাব, সেইবোৰ শিকোঁতে শিকোঁতে দেখোন বেমাৰীয়ে মৰি যাব, তেনেকুৱা নিচিনা গীটাৰখন তুমি ইংৰাজীতে শিকিব লাগিব, অঁ এতিয়া তুমি ভেৰি ছফ্টলি বজোৱা, ভেৰি নাইচ, ৰ'বা এতিয়া কোমল হয়নে না, হা কিমান কোমল, তুমি তলৰ ফালে চোৱা, তলৰ ফালে যোৱা, চেপা তলৰ ফালে দেখিছা কিমান কোমল, আৰু তোমাৰখন চাবা, ইয়াৰ এইখন বজাই তুমি মোৰখন বজাব নোৱাৰা, আৰু তাৰমানে মানুহৰ বিগেষ্ট মাইণ্ডছেট চাইক'লজিটো কি জানানে, ভাল গীটাৰ এখন বজাই বেয়া গীটাৰ বজাব নোৱাৰো, বেয়া গীটাৰখন বজাই ভাল গীটাৰ বজাব পাৰিবা, বুজা নাই, তুমি জুপুৰি এটাত থাকি পেলাই আৰ চি চি ঘৰত থাকিব পাৰিবা, আৰ চি চি ঘৰত থাকি তুমি জুপুৰিত থাকিব নোৱাৰা, সেইটোৱে পৃথিৱীৰ, সেইকাৰণে মানুহৰ অৱস্থাবিলাক ভাল হৈ হৈ গৈ থাকে, এজন জ্ঞানী জ্ঞানী হৈ হৈ গৈ থাকে, এজন মূৰ্খ মূৰ্খ হৈ হৈ গৈ থাকে, বি এ পাছ কৰাৰ পাছত এম এ পঢ়ে, পি এইচ ডি কৰে, তেনেকুৱা নিচিনা, তুমি ভেৰি এনালিটিকেল থিংকিং আজিৰ যুগত থাকিব লাগিব, এনালিটিকেল থিংকিং নাথাকিলে তুমি আগবাঢ়িব নোৱাৰিব, য'তে আছা তাতে তাতে হেৰিবা, বি এ পঢ়ি এম এ পঢ়ি ঘৰতে থাকিব, তোমাক এতিয়া তুমি কাম এটা কৰা, আমি এতিয়া আৰম্ভ কৰিম দেই, কেমেৰাৰ আগত তুমি প্ৰেক্টিছ কৰিবা, অ'কে ভাল লাগিলে নহয়, আজি ৰাতিপুৱাৰ পৰা কি শিকিলোঁ, ষ্ট্ৰিং কেনেকৈ চেঞ্জ কৰে, ষ্ট্ৰিং কেনেকৈ ৰাইট হেণ্ড ছাইডৰ তিনিডাল ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ডডাল যদিহে হেড ষ্টকটোত দুফালে থাকে, ইলেক্ট্ৰিক গীটাৰ আকৌ সেইটো ফৰ্মুলা নহয়, ইলেক্ট্ৰিক গীটাৰত চব তোমাৰ এটা ছাইডে থাকে, বুজা নাই, ইলেক্ট্ৰিক গীটাৰ চব এটা ছাইডে থাকে, হঁ হঁ হঁ, সেইকাৰণে তাৰ ফৰ্মুলাটো বেলেগ হ'ব, লেফ্টৰ নিচিনা হ'ব, লেফ্টৰ তিনিটা কীৰ ফৰ্মুলা হ'ব, এতিয়া আমাৰ এনেকৈ হ'লে ৰাইটৰটোত এণ্টি ক্লক ৱাইজ পকাব লাগিব, আৰু ৰাইটডাল লেফ্টৰ তিনিটা ক্লক ৱাইজ পকাব লাগিব, আৰু আমি ৰাইটৰ তিনিটাত আমি ক্লক ৱাইজ পকাব লাগিব টান হ'বৰ কাৰণে, জানে ষ্ট্ৰিংডাল বেলেগ বেলেগ হৈ গ'লে নহ'ব নহয়, এটা ষ্টেণ্ডাৰ্ডত সকলোবোৰ কৰে, এটা প্ৰট'কল মানি চলে গীটাৰখন বজাওঁতে, টিউনিঙৰ পৰা ষ্ট্ৰিং লগোৱাৰ পৰা আদি কৰি, এতিয়া আমি তেন্তে আজি কি শিকিলোঁ, ষ্ট্ৰিং কেনেকৈ লগায়, এতিয়া সেই টিউনাৰ এপটো দিলোঁ দেই, তুমি কাইলৈ পৰা নিজে টিউন কৰিবা দেই, আহি পেলাই গীটাৰখন সেইটো শিকি গ'লা, কালি আমি গীটাৰখন টিউন নকৰাকৈ বজালোঁ, মানুহে ভাবিছে চাগে গীটাৰখন সুৰেই নাই, ভবাইটো ভাবিছে চাগে না, সেইটো আমি মানুহক দেখুৱাবৰ কাৰণে কৰিছোঁ, কেনেকৈ প্ৰতিটো বস্তুৰ টাইম লাইন থাকে, কেঁচুৱাটোক প্ৰথমতে নাম ক'বলৈ কয় নিজন মাহতে নকয় নহয়, সি যেতিয়া কথা ক'ব তাক নাম শিকাব দুবছৰ বছৰ, এটা প্ৰতিটো বস্তুৰ এটা টাইম লাইন থাকে, সেই টাইম লাইনত সেইটো বস্তু শিকিব লাগে, আজিৰ পৰা তুমি এভৰি টাইম তুমি এতিয়া তুমি অলপ পাছত মই তলৰ পৰা আহিম 10 মিনিটত, তলৰ পৰা অহাৰ পাছত তুমি আকৌ পিচ টিউনিং পিচ চেক কৰিবা দেই, নিজৰ এপত মই মোবাইলেৰে তুলিম, এতিয়া তেতিয়াহ'লে প্ৰেক্টিচ আৰম্ভ কৰিবা দেই, এক মিনিট ৰ'বা, হাঁহি দিয়ে, থেংক ইউ, গড ব্লেছ ইউ।